কামরূপ সুদু নমস্কার সকলকে মোৰ ইউটিউব চ্যানেললৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া হৈছে টাইম 8টা মান বাজিছে আৰু এই মাত্ৰ জাস্ট মই আয়ঙক থৈ মেলি ঘৰ পালোহি আৰু আৰু মোৰ লগত আহিছে বো আপোনালোকক দেখাইছো বো অসমৰে হয় আপোনালোকক আগৰ ভিডিঅত কিছুমান ভিডিঅ দেখাইছোৱে আহিছে তো আপোনালোককো দেখাম আৰু এতিয়া মই বনাব লৈছো মেক্ৰনি আৰু বৌ আহিছে যেতিয়া কিবা এটাটো বনাব লাগিব সেইকাৰণে ভাবিছোঁ আজি মেক্ৰনিকে বনাওঁ আৰু বনাই মেলি বৌক খুৱাম আৰু মোৰ নিজৰ ষ্টাইলতহে বনাম আৰু দেই সবৰে নিজৰ নিজৰ বেলেগ বেলেগ ষ্টাইল থাকে মেক্ৰনি বনোৱা সেইকাৰণে আজি মই মোৰ নিজৰ ষ্টাইলত বৌক বনাই মেলি খুৱাম আৰু আৰু বৌয়ে কিবা কেনেকুৱা পায় বৌক সুধিম অকণমান পাছত আৰু আপোনালোকক বৌকো দেখাম বৌয়ে মানে পটককৈ কেমেৰাৰ আগত ওলাব লাজ কৰিছে সেইটো কাৰণে অকণমান পাছতে আপোনালোকক দেখাই আছোঁ আপোনালোকে অকণমান ৰ'ব আৰু এতিয়া মই মেক্ৰনিটো বইল কৰি দিলোঁ বইল কৰি দিয়াৰ পাছত এতিয়া মই কাটিব লৈছোঁ চব্জিকেইটা আমাৰ এতিয়া পাঁচটা বনাই মেলি হ'ল আৰু এতিয়া দিছোঁ এতিয়া বৌক বৌ কেনেকুৱা হৈছে পাঁচটাটো খাই মেলি এবাৰ কৈ দিব খাইছা খাইছা নিমখ ঠিকে আছে ঠিক আছে নহ'লে এতিয়া আমি খাই লওঁ তাৰপিছত আকৌ আপোনাক আৰু এতিয়া অকণমান দেৰিৰ পিছত বৌ গ'লগৈ আৰু এই দাদাজন আহিলে ফেনটো ঠিক কৰিবৰ কাৰণে তিনি চাৰিদিনমান হৈছিলে ফেনটো বেয়া হৈ আছিলে আৰু এই দাদাজন ফেনটো লগাই দিবৰ কাৰণে আৰু এতিয়া আপোনালোকে ব্লগটো চাই থাকক শেষলৈকে আৰু মই এতিয়া অকণমান কাম আছে কামকেইটা কৰি লওঁ তেতিয়া আপোনালোকে ব্লগটো চাই থাকক শেষলৈ হেল্ল' ফ্ৰেণ্ডছ এতিয়া মই ধুনীয়াকৈ ফ্ৰেছ হৈ গ'লোঁ গা পা ধুলোঁ ধুনীয়াকৈ আৰু এতিয়া ল'ব যাওঁ আয়েঙক আৰু যিহেতু মই আজি অকলে নাযাওঁ মিষ্টাৰ আছে ঘৰতে ত' দুটাই ল'বলৈ যাম আৰু আজি বাইকতে যাম আৰু আজি ত' এতিয়া অথনি ৰ'দ ওলোৱা নাছিলে এতিয়া অকণমান অকণমান ৰ'দ ওলাইছে বতৰ দেখিছে এয়া পুৰা ৰ'দ পুৰা মানে অকণমান ৰ'দ যদি হৈ যায় আৰু পুৰা গৰম হয় ইয়াত চলো চলো জল্দি চলো আ যাও জলদি টাইম হো গয়া সি কৈ আছে ভিডিও চিডিও কৰিবলৈ মানা কৰিছে ভিডিও বোলে অফ কৰিলেহে বোলে ওলাই আহিব বোলে জল্দি আ যাও ভিডিও কৰা নাই হেল্ল' ফ্ৰেণ্ডছ এতিয়া আমি ভাবিছোঁ অকণমান ওলাই যাওঁ আৰু ভাবিছোঁ প্ৰনছ কিনি আনিম প্ৰনছ নোখোৱা বহুত দিন হ'ল সেইকাৰণে ভাবিছোঁ আজি প্ৰনছ বিচাৰি আনিমগৈ আৰু তাৰপিছতে এইটো মোনা হয় এয়া দেখিছে এইটো মাস্ক আৰু দৰ্জা অলৰেডি বন্ধ কৰিলোঁ তেন্তে এতিয়া আমি গৈ লওঁ তাৰপিছত আপোনালোকক কি কি দেখোঁ মানে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বলা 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 এয়া চলো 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 চাৰিশ পঞ্চাছ কা প্ৰনছ চাৰিশ ৰুপী এতিয়া আমি বজাৰৰ পৰা আহিলোঁ এতিয়া নহয় মানে হ'ল আৰু এঘণ্টামান আৰু আপোনালোকক দেখাইছোঁ প্ৰনছটো এয়া চাওক প্ৰনছ প্ৰনছবোৰ ডাঙৰ ডাঙৰ হয় এয়া
আৰু আজি আয়েঙৰ ইউনিফৰ্ম কিটা ইউনিফৰ্মটো লৈ আহিলোঁ আৰু আপোনালোকক দেখাইছোঁ আয়েঙৰ ইউনিফৰ্মটো ধুই দিলোঁ মই এয়া চাওক ইফালে গোটেই লাইন বাই লাইন লগাই থৈ দি আছে মানে ধুলোঁ কাৰণ ৱাশ্বিং মেচিনত ধোৱা নাই কাৰণ ৱাশ্বিং মেচিনত ইউনিফৰ্মবোৰ মানে ধুবলৈ মানে এনেই মানে ভাল নালাগে ন হোৱাইট ইউনিফৰ্মকেইটা সেইকাৰণে মই মানে হাতেৰে ধুই মেলি এনেকৈ মেলি দিছোঁ ফ্ৰেণ্ডছ এতিয়া ভাবিছিলোঁ কি খানা বনাওঁ বুলি কিন্তু খানা নবনাওঁ এতিয়া এতিয়া ভাবিছোঁ অকণমান আয়েঙক পঢ়াই লওঁ টুৱেণ্টি আজি কেই তাৰিখ নাইনটিন টুৱেণ্টি ওৱানত সিহঁতৰ ক্লে মুডিঙৰ কম্পিটিশ্যন আছে তো ইয়াক মই ক্লে মুডিং অকণমান শিকাই লওঁ ক্লে মুডিং মানে যোনটো যে দেখাইছোঁ এইকেইটা যে এইবোৰ এইবোৰ এনেকৈ যে বনাবলগীয়া হয় সেইবোৰ সেইটো আয়েঙক অকণমান শিকাই লওঁ টুৱেণ্টি ওৱানত সিহঁতৰ মানে কম্পিটিশ্যন আছে মানে ক্লে মুডিঙৰ তো অকণমান শিকাই লওঁ নেক্সট ডে যোৱাকালি আৰু ভিডিঅ' চিডিঅ' নবনালোঁ আৰু এতিয়া ৰাতিপুৱা ৰাতিপুৱা শুই উঠি মই বনাই আছোঁ মেগী আৰু আজি চিম্পলকৈ খাম এয়া মেগী বইল কৰিছোঁ প্ৰায়ভাগ মই মেগী বইল কৰিয়ে খাওঁ দেই মোৰ মানে বইল কৰিয়ে বেছি ভাল লাগে খালি জ্বলাটো অকণমান বেছি হ'ব লাগে তাৰপাছত আৰু মোৰ নিজৰে কাহ হৈ গৈছে আৰু যোৱাকালি ৰাতি মানে একদম হোৱা নহ'ল কাৰণ মানে আয়াঙৰ মানে আচানক মানে কি কয় জ্বৰ হ'ল সেইকাৰণে আজি ইয়াক মই স্কুল পঠোৱাই নাই আৰু ঘৰতে পেৰাচিটামল আছিলে যিহেতু সেইকাৰণে মই তাক তাৰে পেৰাচিটামল অকণমানে ইয়াক দি দিলোঁ আৰু এতিয়া অকণমান ভাল পাইছে খেলি আছে অকণমান আৰু আপোনালোকক আয়াঙক দেখাইছোঁ মই কিন্তু বিছনা চিছনা একো চাফা কৰা নাই দেই আয়েং হাই গৈ দিয়াচোন হাই আমাৰ আয়েঙে সেইটো পিন্ধি আছে দেই কালি কি হৈছিলে কালি কি হৈছিলে তোমাৰ কালি কি হৈছিলে তোমাৰ কালি জ্বৰ হৈছিলে জ্বৰ হৈছিলে এতিয়া ভাল হৈছে নাই এতিয়াও হৈ আছে এইটো ৰ'বা আহি আছোঁ মই এনেকৈ জ্বৰ হৈ আছে অকণমান কাফো হৈ আছে মানে লগতে আৰু আজি ভাবিছোঁ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি আজিৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নহ'লে আজিলৈ বাই বাই